বোৰ যে মান সন্মান বোলা বস্তুটো একেবাৰে নাই আকৌ দেই। গৰুৱে খোৱাদি খাই আজিও কিবা এখন নতংকি নকৰিবি আকৌ দেই। কি কলে কি কলে? কোন কণা দেৱতা? তয়ো কিন্তু বৰ বুদ্ধিয়ক দেই হিয়া। প্ৰণয় শৰ্মাই বহুত সাধনাৰ মূৰত হিয়াৰ দৰে হীৰাৰ মুখ দেখা পাইছিল। বিন্দাছ, আজিৰ খণ্ডটি উপভোগ কৰক বিয়লি 2:30 বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।